সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে এটি হেল্ডি ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছোঁ। চীজ কৰ্ণ ব্ৰেডৰ ৰেচিপি লৈ আহিছোঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। চীজ কৰ্ণ ব্ৰেডৰ ৰেচিপিৰ বাবে ব্ৰেড লাগিব আৰু চুইট কৰ্ণ ল'ব লাগিব এবাটি, আৰু তাত মিহিকৈ কাটি লোৱা জলকীয়া আৰু মেয়নিজ দি দিব, জালুকৰ গুড়ি দিব আৰু অৰেগেনো আৰু চিলি ফ্লেক্স দি দিব। এতিয়া তাত চীজ গ্ৰেট কৰি দি দিব লাগিব আৰু তাৰপিছত আটাইখিনি ভালদৰে মিহলাই ল'ব। একেবাৰে কম সময়তে বনাব পাৰিব এই ৰেচিপিটো। এতিয়া ব্ৰেডত বাটাৰ লগাই ল'ব আৰু বনাই লোৱা চীজ কৰ্ণবোৰ ব্ৰেডৰ ওপৰত লগাই দিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আটাইকেইখন ব্ৰেডতে চীজ কৰ্ণখিনি লগাই ল'ব আৰু ওপৰত আৰু অলপ অলপ চীজ গ্ৰেট কৰি দি দিব লাগিব। এতিয়া টাৱা এখনত বাটাৰ দি দিব আৰু দি বনাই লোৱা ব্ৰেডবোৰ দি দিব আৰু ঢাকনিখন লগাই চিমত ৰাখি ব্ৰেডখিনি সেকি ল'ব। এয়া চীজ কৰ্ণ ব্ৰেড ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।